নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰে যিমানে উন্নয়নৰ শ্লোগান নিদিয়ক কিয় আজি আমি দেখুৱাম উন্নয়নৰ ফপলা স্বৰূপ। মাৰ্গাৰিটা বিধানসভা সমষ্টিৰ লিডুৰ এটি জৰাজীৰ্ণ পথে জীয়াটো ভোগাইছে সাধাৰণ ৰাইজক। মহকুমাটোৰ লিডু কলিয়াৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত 2 নম্বৰ ৱাৰ্ডৰ চিপে গাঁওবাসী ৰাইজে প্ৰায় 500 মিটাৰ দূৰত্বৰ এটি পথৰ দুৰৱস্থাৰ বাবে সুদীৰ্ঘ বছৰে যমৰ যাতনা ভোগ কৰি আহিছে। ৰাস্তাই ইমান ল'ৰা ছোৱালী, সৰু হোৱা ল'ৰা ছোৱালী অনেক হেৰি গৈ থাকে, তো কিমান কষ্টত মানুহ যাবলগীয়া হয়, মানুহে কিমান হেৰিয়াত পৰি ধৰি যায় ল'ৰা ছোৱালীয়ে। তো চৰকাৰে কি আমাক দেখা নাই নেকি? আগতে যেতিয়া হেৰি ইলেকশ্যনৰ হ'ব হ'ব ক'ব আমি ৰাস্তা পদূলি দিম, ৰাস্তা পদূলি দিম। এতিয়া ৰাস্তা পদূলি আমাৰ ইমান বোকা, আজিলৈকে ৰাস্তা পদূলি বনোৱাই নাই। তো ভোট ল'ব ইলেকশ্যনৰ সময়ত এয়া ভোটটো ল'ব সময়ত আহে, অঁ আমি ভোট দিলে আমি ৰাস্তা পদূলি দিম, ক'তো আজিলৈকে ৰাস্তা পদূলি দিয়াই নাই। চব ভিতৰৰ ৰাস্তা চবফালে বোকা, কোনোফালে মানে হেৰি নাই। আমি ৰাস্তাটো অতি সোনকালে আমাক বনাই দিবলৈ বিচাৰিছোঁ। বহুবাৰ স্থানীয় ৰাইজে পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ তথা সভাপতিক সমস্যা সন্দৰ্ভত অৱগত কৰি অহাৰ পাছতো বিভাগীয় আমোলাই বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ অভিযোগ গাঁওবাসীৰ। দৈনিক শতাধিক লোকে এই পথেৰে অহা যোৱা কৰে। সমান্তৰালকৈ বহু বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী এই পথছোৱাৰে অহা যোৱা কৰে যদিও বৰ্তমান পৰ্যন্ত পথছোৱা উন্নতমানৰ হৈ নুঠিল। ৰাইজে শীঘ্ৰে এই পথছোৱা মেৰামতি কৰি উন্নতমানৰ কৰি তুলিবলৈ স্থানীয় জনপ্ৰতিনিধি ভাস্কৰ শৰ্মাক আহ্বান জনাইছে। আমাৰ ৰাস্তাটো বনাই দিব লাগে, ইমানে ল'ৰা ছোৱালী এতিয়া স্কুললৈ যাওঁতে অসুবিধা হৈছে, আমি ঘৰৰ পৰা ওলাই যাওঁতে অসুবিধা হৈছে, আমাৰ ৰাস্তাটো বনাই দিব লাগে। আমাৰ ইমানটোৱে অনুৰোধ আছে যে আমাৰ ৰাস্তাটো বনাই দিয়ক। আপোনালোকে আবেদন কৰিছিলে? কৰিছিলোঁ আগতে। ক'ত কৰিছিলে? এই আমাৰ ৱাৰ্ড মেম্বাৰকে কৈছিলোঁ, তেতিয়া ক'লে যে বনাই দিব বুলি, বনাই দিম বুলি কৈ আছিলে। কিন্তু আৰু জব কাৰ্ডত কাম হয় তো আৰু মাটিকেইটা উঠাই পেলাই দিলে, ৰাস্তাত আগত পাকা আছিলে, বেছিহে বোকা হ'ল। এতিয়া একেবাৰে ওলাই যাবই আমাৰ অসুবিধা হৈছে, ল'ৰা ছোৱালীকেইটা স্কুল যাবলৈ অসুবিধা হৈছে। সেইটো কাৰণে আমাৰ ইমানটোৱে অনুৰোধ আছে যে আমাৰ ৰাস্তাটো বনাই দিব। তিনিচুকীয়াৰ পৰা অন্তু বৰহকীয়া, ৰিপৰ্ট এনি ইণ্ডিয়া নিউজ। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফ'ল' কৰক আৰু ভিজিট কৰক anyindianews.com।